আজি আমি অষ্টম শ্ৰেণীৰ অসমীয়া বিষয়ৰ ধূলিকণাময় কবিতাটো কিছু আলোচনা কৰিম। ধূলিকণাময় কবিতাটো কবি হৈছে চন্দ্ৰধৰ বৰুৱা। তেখেত এগৰাকী নাট্যকাৰ, কবি আৰু গীতিকাৰ। আৰু এই ধূলিকণাময় কবিতাটোত কবিয়ে মানুহ যে এই পৃথিৱীৰ এটি সামান্য প্ৰাণী তাকেই কোৱাৰ এটি প্ৰয়াস দাঙি ধৰিছে। প্ৰথমতে আছে ইয়াত, যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰ কেনি হানি হ'ব, মৰিলোনে আছো মই এই কথা কেনো পৃথিৱীৰ কিমানে জানিব। অৰ্থাৎ যিদিনাখন কবিৰ মৃত্যু হয় সেইদিনাখন জগতৰ বাৰু কিবা ক্ষতি হ'বনে বুলি কবিয়ে মনতে প্ৰশ্ন কৰিছে। বা কবি মৰিলনে আছে এই কথাটো পৃথিৱীৰনো কিমানজন মানুহে গম পাব, এই কথাটো কিন্তু কবিয়ে মনতে ভাবিছে। দেই আকৌ এবাৰ কৈছোঁ যে কবিৰ যদি কোনোবা দিনা মৃত্যু হয় তেনেহ'লে এই পৃথিৱীৰ কিবা ক্ষতি হ'ব নেকি, বা কবি মৰিলে এই জগতৰ কিবা লোকচান হ'বনে। কবিয়ে ভাবিছে যে তেওঁ মৃত্যু হ'লে এই জগতৰ কোনো ক্ষতি নহয়, এই পৃথিৱীখন যেনেকুৱা নিয়মত চলি আছে তেওঁৰ মৃত্যুৰ পিছতো তেনেকুৱা নিয়মতেই চলি থাকিব। সেইকাৰণে তেওঁ কৈছে, মই মৰিলেও দিন গ'লে ৰাতি হ'ব, জোন বেলি ওলাইয়ে থাকিব, গছত ফুলিব ফুল, বতাহ বলিব, নিজ পাতে নক্ষত্ৰ ঘূৰিব, আজিৰ দৰেই নিতে জগত চলিব, নাই তাত অকণো সংশয়। মানে কবি মৰি গ'লেও দিনৰ পিছত ৰাতি হ'ব, আকৌ ৰাতিৰ পিছত দিন হ'ব, তাৰপিছত ৰাতিপুৱা সূৰ্যটো উদয় হ'ব, তাৰপিছত ৰাতি আকাশত আমি যোনটো দেখিবলৈ পাম, হয়নে, গছত ফুল ফুলিব, যিদৰে এতিয়া বতাহ বলি আছে কবিৰ মৰাৰ পিছতো বতাহ বলিব, নক্ষত্ৰ যি গতিপথত বৰ্তমান চলি আছে কবিৰ মৃত্যু হ'লেও নক্ষত্ৰ কিন্তু নিজৰ দৰেই নিজৰ ৰাস্তাতেই ঘূৰি থাকিব। অৰ্থাৎ কবিৰ মৃত্যু হোৱাৰ পিছত এই অনন্ত বিশ্বৰ কোনো এটি নিয়মৰে অলপো সাল সলনি নহয়। সেইকাৰণে কবিয়ে কৈছে যে এই বিশ্ব সংসাৰৰ কোনো নিয়মৰে লৰচৰ অলপো নহয়। মানে কবি মৰাৰ পিছত আমাৰ জগতখন বা পৃথিৱীখন যেনেকুৱা নিয়মত চলি আছে সেই নিয়মৰ অকণো লৰচৰ নহয়। আৰু কবিৰ মৃত্যু হ'লেও এই জগতৰ কোনো কাম আধৰুৱা হৈ পৰি নাথাকিব। কামত বিভোৰ এই বিশাল বিশ্বই মই মৰা গমকে নাপাব। তাৰমানে মানুহবিলাক ইমানেই ব্যস্ত যে কবি মৰি গ'লেও তেওঁৰ আত্মীয় দুই চাৰিজন মানুহে গম পোৱাৰ বাহিৰে বাকী এই বিশাল বিশ্বই কিন্তু গম নাপাব। কাৰণ কবি হৈছে অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটিমাত্ৰ ধূলিকণাময়। মানে এই অসংখ্য ধূলিকণা, অৰ্থাৎ অনন্ত বিশ্বৰ কবি হৈছে সামান্য এটি ধূলিকণা। আৰু যিদৰে এটি ধূলিকণা নোহোৱা হৈ গ'লে কাৰো অনুভৱ নহয়, কাৰো লোকচান নহয়, ঠিক তেনেকৈ এটি ধূলিকণা সদৃশ কবি নোহোৱা হৈ গ'লেও এই পৃথিৱীৰ পৰা, পৃথিৱীখনৰ বা জগতখনৰ অলপো কোনো হানি নহয়। অৰ্থাৎ কবিতাটোৰ জৰিয়তে কবিয়ে নিজকে এতিয়া সামান্য প্ৰাণী বুলি অভিহিত কৰিছে আৰু সেইবাবে তেওঁ কৈছে যে নিজকে এটি ধূলিকণাৰ লগত তুলনা কৰিছে। যিদৰে এটি ধূলিকণা নোহোৱা হৈ গ'লে এই পৃথিৱীৰ পৰা আমি কোনো গমে নাপাওঁ বা কোনো লোকচান নহয়, ঠিক তেনেদৰে এটি ধূলিকণা সদৃশ কবিও
এই পৃথিৱীৰ পৰা যদি নাইকিয়া হৈ যায় তেনেহ'লে কোনেও গম নাপাব। কবিয়ে নিজৰ উদাহৰণ দি তেওঁ কবিতাটোৰ জৰিয়তে ইয়াকে বুজাব বিচাৰিছে যে আমি যদিও জীৱশ্ৰেষ্ঠ বুলি মানুহে নিজকে গৌৰৱ কৰে, কিন্তু মানুহ হৈছে এই প্ৰকৃতি জগতৰ এটি সামান্য প্ৰাণী। কাৰণ কোনো এজন মানুহৰ নোহোৱা হ'লে এই পৃথিৱীত কোনো এটা কাম পৰি নাথাকে বা কোনো নিয়মৰ লৰচৰ নহয়। সেইকাৰণে কবিৰ দৃষ্টিকোণৰ পৰা মানুহক এটি সামান্য প্ৰাণী বুলি কৈছে, আৰু এই সামান্য প্ৰাণীস্বৰূপ মানুহে কিন্তু জীৱনত কেতিয়াও অহংকাৰ কৰিব নালাগে। আৰু এইটোৱে হৈছে কবিতাটোৰ মূল মৰ্ম। চন্দ্ৰধৰ বৰুৱাই এই পৃথিৱীত মানুহক এটি সামান্য প্ৰাণী বুলি তেওঁৰ নিজৰ উদাহৰণেৰে এই কবিতাটোত বৰ্ণনা কৰিছে। এইখিনি কথা তোমালোকে শুনি লোৱা, শুনি কিবা যদি নজনা আছে মোক প্ৰশ্ন কৰিবা। আজি আমি অষ্টম শ্ৰেণীৰ অসমীয়া বিষয়ৰ ধূলিকণাময় কবিতাটো কিছু আলোচনা কৰিম। ধূলিকণাময় কবিতাটো কবি হৈছে চন্দ্ৰধৰ বৰুৱা। তেখেত এগৰাকী নাট্যকাৰ, কবি আৰু গীতিকাৰ। আৰু এই ধূলিকণাময় কবিতাটোত কবিয়ে মানুহ যে এই পৃথিৱীৰ এটি সামান্য প্ৰাণী তাকেই কোৱাৰ এটি প্ৰয়াস দাঙি ধৰিছে। প্ৰথমতে আছে ইয়াত, যিদিনা মৰিম মই সেইদিনা বাৰু জগতৰ কেনি হানি হ'ব, মৰিলোনে আছোঁ মই এই কথা কেনো পৃথিৱীৰ কিমানে জানিব। অৰ্থাৎ যিদিনাখন কবিৰ মৃত্যু হয় সেইদিনাখন জগতৰ বাৰু কিবা ক্ষতি হ'বনে বুলি কবিয়ে মনতে প্ৰশ্ন কৰিছে। বা কবি মৰিলনে আছে এই কথাটো পৃথিৱীৰনো কিমানজন মানুহে গম পাব, এই কথাটো কিন্তু কবিয়ে মনতে ভাবিছে। দেই আকৌ এবাৰ কৈছোঁ যে কবিৰ যদি কোনোবা দিনা মৃত্যু হয় তেনেহ'লে এই পৃথিৱীৰ কিবা ক্ষতি হ'ব নেকি, বা কবি মৰিলে এই জগতৰ কিবা লোকচান হ'বনে। কবিয়ে ভাবিছে যে তেওঁ মৃত্যু হ'লে এই জগতৰ কোনো ক্ষতি নহয়, এই পৃথিৱীখন যেনেকুৱা নিয়মত চলি আছে তেওঁৰ মৃত্যুৰ পিছতো তেনেকুৱা নিয়মতেই চলি থাকিব। সেইকাৰণে তেওঁ কৈছে, মই মৰিলেও দিন গ'লে ৰাতি হ'ব জোন বেলি ওলাইয়ে থাকিব, গছত ফুলিব ফুল বতাহ বলিব নিজ পাতে নক্ষত্ৰ ঘূৰিব, আজিৰ দৰেই নিতে জগত চলিব নাই তাত অকণো সংশয়। মানে কবি মৰি গ'লেও দিনৰ পিছত ৰাতি হ'ব, আকৌ ৰাতিৰ পিছত দিন হ'ব, তাৰপিছত ৰাতিপুৱা সূৰ্যটো উদয় হ'ব, তাৰপিছত ৰাতি আকাশত আমি জন্তু দেখিবলৈ পাম, হয়নে, গছত ফুল ফুলিব, যিদৰে এতিয়া বতাহ বলি আছে কবিৰ মৰাৰ পিছতো বতাহ বলিব, নক্ষত্ৰ যি গতিপথত বৰ্তমান চলি আছে কবিৰ মৃত্যু হ'লেও নক্ষত্ৰ কিন্তু নিজৰ দৰেই নিজৰ ৰাস্তাতে ঘূৰি থাকিব। অৰ্থাৎ কবিৰ মৃত্যু হোৱাৰ পিছত এই অনন্ত বিশ্বৰ কোনো এটি নিয়মৰে অলপো সাল সলনি নহয়। সেইকাৰণে কবিয়ে কৈছে যে এই বিশ্ব সংসাৰৰ কোনো নিয়মৰে লৰচৰ অলপো নহয়। মানে কবি মৰাৰ পিছত আমাৰ জগতখন বা পৃথিৱীখন যেনেকুৱা নিয়মত চলি আছে সেই নিয়মৰ অকণো লৰচৰ নহয়। আৰু কবিৰ মৃত্যু হ'লেও এই জগতৰ কোনো কাম আধৰুৱা হৈ পৰি নাথাকিব। কামত বিভোৰ এই বিশাল বিশ্বই মই মৰা গমকে নাপাব। তাৰমানে মানুহবিলাক ইমানেই ব্যস্ত যে কবি মৰি গ'লেও তেওঁৰ
আত্মীয় দুই চাৰিজন মানুহে গম পোৱাৰ বাহিৰে বাকী এই বিশাল বিশ্বই কিন্তু গম নাপাব। কাৰণ কবি হৈছে অনন্ত বিশ্বৰ অসংখ্য ধূলিৰ এটিমাত্ৰ ধূলিকণা মই, মানে এই অসংখ্য ধূলিকণা অৰ্থাৎ অনন্ত বিশ্বৰ কবি হৈছে সামান্য এটি ধূলিকণা। আৰু যিদৰে এটি ধূলিকণা নোহোৱা হৈ গ'লে কাৰো অনুভৱ নহয়, কাৰো লোকচান নহয়, ঠিক তেনেকৈ এটি ধূলিকণা সদৃশ কবি নোহোৱা হৈ গ'লেও এই পৃথিৱীৰ পৰা, পৃথিৱীখনৰ বা জগতখনৰ অলপো কোনো হানি নহয়। অৰ্থাৎ কবিতাটোৰ জৰিয়তে কবিয়ে নিজকে এতিয়া সামান্য প্ৰাণী বুলি অভিহিত কৰিছে আৰু সেইবাবে তেওঁ কৈছে যে নিজকে এটি ধূলিকণাৰ লগত তুলনা কৰিছে। যিদৰে এটি ধূলিকণা নোহোৱা হৈ গ'লে এই পৃথিৱীৰ পৰা আমি কোনো গমে নাপাওঁ বা কোনো লোকচান নহয়, ঠিক তেনেদৰে এটি ধূলিকণা সদৃশ কবিও এই পৃথিৱীৰ পৰা যদি নাইকিয়া হৈ যায় তেনেহ'লে কোনেও গম নাপাব। কবিয়ে নিজৰ উদাহৰণ দি তেওঁ কবিতাটোৰ জৰিয়তে ইয়াকে বুজাব বিচাৰিছে যে আমি যদিও জীৱশ্ৰেষ্ঠ বুলি মানুহে নিজকে গৌৰৱ কৰে, কিন্তু মানুহ হৈছে এই প্ৰকৃতি জগতৰ এটি সামান্য প্ৰাণী। কাৰণ কোনো এজন মানুহৰ নোহোৱা হ'লে এই পৃথিৱীত কোনো এটা কাম পৰি নাথাকে বা কোনো নিয়মৰ লৰচৰ নহয়। সেইকাৰণে কবিৰ দৃষ্টিকোণৰ পৰা মানুহক এটি সামান্য প্ৰাণী বুলি কৈছে আৰু এই সামান্য প্ৰাণীস্বৰূপ মানুহে কিন্তু জীৱনত কেতিয়াও অহংকাৰ কৰিব নালাগে। আৰু এইটো হৈছে কবিতাটোৰ মূল মৰ্ম। চন্দ্ৰধৰ বৰুৱাই এই পৃথিৱীত মানুহক এটি সামান্য প্ৰাণী বুলি তেওঁৰ নিজৰ উদাহৰণেৰে এই কবিতাটোত বৰ্ণনা কৰিছে। এইখিনি কথা তোমালোকে শুনি লোৱা, শুনি কিবা যদি নজনা আছে মোক প্ৰশ্ন কৰিবা।